হ্যালো, নমস্কার। আমার নতুন চ্যানেলটো আপনাদের সকলকে নববর্ষৰ ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। এণ্ড আজি আহিছোঁ আমি চলিম ব্ৰেণ্ড মেকআপৰ কাৰণে। আমি দুজন হৈছোঁ মেকআপ আৰ্টিষ্ট। আৰু চাওকচোন আমাৰ সৈতে লাষ্টলৈকে আমি কি কৰি থাকোঁ, আহক। আৰু এতিয়া আহি আছোঁ আমি কইনাৰ ৰুম। মই ভাবিলোঁ আপোনালোকক ভিউটোকে দেখাওঁচোন চলিম ব্ৰেণ্ডৰ। চাওকচোন কি ধুনীয়া। আৰু এয়া আহি পালোঁ আমি বেংকুইট হল। চাওকচোন কি ধুনীয়াকৈ সজাইছে চাৰিওফালে, আহকচোন। যিহেতু ৰিচেপশ্যন 5 বজাৰ পৰা আছিলে, সেইকাৰণে বেংকুইট হলৰ ডেকৰেশ্যনবিলাক এতিয়ালৈকে কোনো কমপ্লিট কৰা নাছিলে। আৰু এয়া চাওক আমাৰ বেগ। এণ্ড এয়া আমি এণ্ট্ৰি কৰিছোঁ আমাৰ কইনা ৰুমত। টেন টেন এন। আৰু এইখিনিতে কৰিম আমি মেকআপ। আৰু অলৰেডি কইনা আহি পাই গৈছেহি। এণ্ড বিদ্যুতা ৰেডি কৰিছে মেকআপৰ কিট। আৰু এয়া কইনা মেকআপ ষ্টাৰ্ট হৈছে জাষ্ট। আৰু যিহেতু মই এনেই আছিলোঁ, মই ভাবিলোঁ ফুলখিনিকে ৰেডি কৰি লওঁ। আৰু এয়া চাওক মই কেনেকৈ ৰেডি কৰিছোঁ। আৰু এয়া কইনাৰ আই মেকআপ চলি আছে। এণ্ড ফাইনেলি ব্ৰাইড ইজ ৰেডি। আৰু এয়া মাজতে ফটো চটো চলিছে। শেষলৈ অলপ মোৰ বৰো লাগিছিলে, বিকজ বহুত দেৰি হৈ গৈছিলে অলৰেডি। আৰু এয়া বিদ্যুৎ দাক চব পেকিং কৰিছে। এণ্ড নাও আমাৰ খাই বৈ হৈ গ'ল আৰু আমি এতিয়া যাব ওলাইছোঁ। এয়া আমি যাব ল'লোঁ। আৰু আমাৰ ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰি। আৰু ভিডিঅ'টো চাই যদি ভাল পালে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব। এণ্ড আহি আছোঁ বেলেগ এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ। বাই বাই।